প্রিয় দর্শক বন্ধুসকল নমস্কাৰ, মই হওঁ বৰজুমনিজ আৰু আপোনালোকে চাই আছে বৰজুমনিজ ইউটিউব চেনেল। জয় জয়তী। অসমীয়া নববৰ্ষ আৰু ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰা হৈছে। আপোনালোক সকলোকে জনাবলৈ পাই আমি সুখী হৈছোঁ যে অসমৰ বিভিন্ন জাতি সম্প্ৰদায়ৰ মাজৰ এটি অন্যতম জাতি কৰ্মকাৰ লোহাৰ সমাজৰ ৰীতি নীতি, কলা সংস্কৃতি, শিক্ষা, সামাজিক সংস্কাৰ তথা মাৰ্গদৰ্শনৰ সমাজ সংগঠন হৈছে হ'লেও কৰ্মকাৰ লোহাৰ সমাজ। বিগত 50 বছৰে সমাজ তথা অসম দেশৰ উন্নয়নৰ হকে মানৱ সম্পদ গঢ়াৰ ব্ৰত লৈ সমাজ সংস্কাৰৰ বিভিন্ন সৰুবৰ পদক্ষেপ লৈ কৰ্মধাৰা অব্যাহত ৰাখি আহিছে। চাহ জনগোষ্ঠীৰ প্ৰথমগৰাকী সাহিত্যিক পেঞ্চনাৰ স্বৰ্গীয় মেঘৰাজ কৰ্মকাৰদেৱৰ অতি উত্তম চিন্তাৰে প্ৰয়াত ধনেশ্বৰ কৰ্মকাৰ তথা শালিগ্ৰাম লোহাৰৰ পূৰ্ণ সহযোগত ডিব্ৰুগড় বলাই চাহ বাগিচাৰ শ্ৰী শ্ৰী 108 স্বামী শিৱনাৰায়ণ গুৰুধামত 1973 চনৰ 22 এপ্ৰিল তাৰিখে গঠন হোৱা সংগঠনটোৱে আহি আহি আজি 22 এপ্ৰিল 2023 তাৰিখে গৌৰৱপূৰ্ণ 50 বছৰীয়া সোণালী জয়ন্তী বৰ্ষত ভৰি দিছেহি। বিগত 50টা বছৰত অসমৰ অতত হিচৰিত হৈ থকা লোহাৰ, কামাৰ, কৰ্মকাৰ, কৰ্মালী গোটক একত্ৰিত কৰি শিক্ষা, সামাজিক সংস্কাৰৰ, কলা সংস্কৃতি ৰক্ষা, সদভাৱনাৰ শিক্ষা বিস্তাৰক অধিক গুৰুত্ব প্ৰদান কৰি সনাতন সংস্কৃতিক মজবুত কৰি আহিছে। বিগত দিনত অসমৰ প্ৰেক্ষাপটত কৰ্মকাৰ লোহাৰসকলৰ কেইবাগৰাকীও সুযোগ্য সন্তানে দেশ জাতিৰ সেৱা কৰি জাতিটোৰ গৌৰৱজ্বল ইতিহাস লিখি থৈ গৈছে। পৰম পিতা পৰমেশ্বৰৰ অসীম কৃপাত আজি 22 আৰু 23 এপ্ৰিল 2023 চন তাৰিখে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ডিব্ৰুগড় জিলাৰ বৰবৰুৱা স্থিত বলাই চাহ বাগিচা ৰাজহুৱা প্ৰেক্ষাগৃহত অতি উলহ মালহেৰে সদৌ অসম কৰ্মকাৰ লোহাৰ সমাজ কেন্দ্ৰীয় সমিতিৰ সৌজন্যত তথা অসমৰ আটাইকেইটা জিলা আঞ্চলিকৰ পূৰ্ণ সহযোগত কেন্দ্ৰীয় ভিত্তিত প্ৰতিষ্ঠা দিৱস উদযাপন তথা ডিব্ৰুগড় জিলা সমিতিৰ 60তম বাৰ্ষিক অধিৱেশন আৰু সোণালী জয়ন্তী বৰ্ষ উদযাপন কৰিবলৈ লোৱা হৈছে। উক্ত কাৰ্যসূচীৰ লগত সংগতি ৰাখি সাহিত্যিক পেঞ্চনাৰ স্বৰ্গীয় মেঘৰাজ কৰ্মকাৰদেৱৰ নীতি আদৰ্শক জীয়াই ৰখাৰ উদ্দেশ্যেৰে গঠিত মেঘৰাজ ফাউণ্ডেশ্যন অৰ্থাৎ স্বৰ্গীয় মেঘৰাজ কৰ্মকাৰ সোঁৱৰণী ন্যাসৰ এখনি স্থায়ী কাৰ্যালয় বা গৃহ নিৰ্মাণ তথা স্বৰ্গীয় মেঘৰাজ কৰ্মকাৰদেৱৰ প্ৰথমখনি প্ৰতিমূৰ্তি স্থাপনৰ লক্ষ্য স্থিৰ কৰা হৈছে। প্ৰিয় দৰ্শক বন্ধুসকল, উক্ত মহৎ দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ কিছু গুৰুত্বপূৰ্ণ ভিডিঅ' আমি আপোনালোকৰ ওচৰত লৈ আহিছোঁ। ভাল পালে নিশ্চয় লাইক কৰি দিব। আপোনাৰ মতামত প্ৰকাশ কৰিবলৈ হ'লে নিশ্চয় কমেণ্ট বক্সৰ যোগেদি প্ৰকাশ কৰিব। আপোনালোকে যদি আমাৰ এই চেনেলত নতুন আছে তেন্তে নিশ্চয় আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব। আৰু লগতে অনুৰোধ কৰোঁ যে আমি ভিডিঅ' প্ৰকাশ কৰোঁতে কিবা যদি ভুল হয় নিশ্চয় ক্ষমা কৰিব। তেন্তে আহোঁ ভিডিঅ'টিলৈ। বহুত বহুত ধন্যবাদ। Thank you.